সমস্ত ভাগৱতৰ প্ৰথম স্কন্ধৰ ইতিমধ্যে অষষ্ঠমান শিৰোমণি কাক বা চেদন এই অংশৰ পাঠ সামৰণি কৰিছে। এতিয়া পাঠ আৰম্ভ হ'ব কুন্তী স্তৱ আৰু ভীষ্মৰ মুখ্য লাভ। ভাগৱতৰ প্ৰথম স্কন্ধৰ এক পৰম পাঠ। যিজন কুৰুক্ষেত্ৰৰ যুদ্ধত দহ দিন সেনাপতি হয় জীৱনটো ভ্ৰমিত হৈ থাকিলে আৰু শেষত সৰসজ্ঞাত জগতৰ শ্ৰীহৰি কৃষ্ণৰ অপেক্ষাত কৃষ্ণ দৰ্শনৰ যোগেদি মুখ্য লাভৰ কাৰণে ঈশ্বামিত্ৰৰ আশীৰ্বাদত অপেক্ষা কৰি ৰৈ থাকিলে এইজন মহাভকত ভীষ্মৰ মুখ্যান ভাগৱতৰ প্ৰথম স্কন্ধটি হৈছে। আমি প্ৰত্যেকে পঞ্চভূতৰ দেহধাৰী, আমি জীৱৰো ব্ৰহ্মা। তেতিয়াহ'লে কি ব্ৰহ্মা সৃষ্টিকৰ্তা হয়? ব্ৰহ্মা জীৱ। কিয় জীৱ? যদি জীৱ নহয় ঈশ্বৰৰ সেৱা কৰিবলৈ সুবিধা পোৱাটো জটিল। আমি জীৱৰ ৰূপত ৰজগুণী, এই দেহটো হ'ল আমাৰ ৰজগুণী বস্তু। সেইটো কাৰণে আমাৰ সময়মতে ভোক লাগে, পিয়াহ লাগে, নিদ্ৰা আহে, এইবিলাক দেহৰ লগত ধাৰণ হৈ থকা গুণ। এই গুণকেইটা নাথাকিলে আমাৰ দেহটো বৰ্তিও নাথাকিব। সেইটো কাৰণে ব্ৰহ্মা আদি কৰি জীৱ যত, তাৰ পাছত মাধৱে পাঁচবাৰ ৰাম গুণিছে, ৰাম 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 ৰাম। এক ৰামৰ মহিমা কোনেও কৈ শেষ কৰিব নোৱাৰে। পাঁচবাৰ ৰাম গুণি আমাক কি ক'ব বিচাৰিলে? ব্ৰহ্মা যদিও জীৱ, তেতিয়াহ'লে পাঁচটা ভূতৰ তত্ত্ব, এই পাঁচটা ভূতৰ তত্ত্বত জগতৰ হৰি প্ৰৱেশ হৈ চৈতন্য কৰিছে। কি হয়,
ৰাম ৰূপেৰে প্ৰৱেশ হৈ তুমি হে চৈতন্য সনাতন এই সমস্ত বিলাকৰ চেতনা তুমি তুমি যদি চেতনা নোহোৱা তেতিয়াহলে প্ৰত্যেকেই জৰ এই তত্ত্বটোকে তুমি যদি আমাক বুজাই নিদিয়া বেদুময় তত্ত্ব কৰি হে জগতৰ হৰি আমি অজ্ঞান অবিদ্যা আৰু অন্ধকাৰত অনন্তকাল নিদ্ৰাগত হৈ শুই থাকিম তুমি তোমাৰ দিব্য জ্ঞানময় জ্যোতিৰ তত্ত্বৰে আমাক উজ্বলাই তুলি তুমি আমাক জগাই দিয়া নহ'লে আমি কুম্ভকৰ্ণ নিদ্ৰাত শুয়ে আছো আমাক কোনে জগাব লাগিব ৰামে জগাব লাগিব ৰামে যদি জগায় তেতিয়াহলে অনন্ত কালৰ কাৰণে জাগ্ৰত হৈ যাব তুমি সেই চৈতন্য সনাতন ৰাম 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 জগতৰ শ্ৰীহৰি ৰামৰ পাঁচটা তত্ত্ব এটা তত্ত্ব তেখেত ৰাম দ্বিতীয় তত্ত্ব তেখেত শ্ৰীৰাম তৃতীয় তত্ত্ব তেখেত পৰশুৰাম চতুৰ্থ তত্ত্ব তেখেত বলৰাম আৰু পঞ্চম তত্ত্ব তেখেত হলিৰাম এই ৰামৰূপী ঈশ্বৰৰ পাঁচটা তত্ত্ব ৰাম কি মূল সংস্কৃত ৰাং ধাতুৰ পৰা ৰাম উৎপত্তি হৈছে ৰাং শব্দটোৱে কি বুজায় অগ্নিমন্ত তত্ত্বক বুজায় আমাৰ দেহৰ উত্তাপ কাৰ আত্মা সূৰ্যই পোহৰ দিয়ে আৰু তাপ দিয়ে কাৰ শক্তিয়ে ৰামৰ শক্তিৰ যোগেদি সূৰ্যৰ নিজৰ তাপ আৰু পোহৰ নাই পৰম ব্ৰহ্মৰ দিব্য শক্তিৰ যোগেদি সূৰ্যই পোহৰ দিয়ে আৰু তাপ দিয়ে এই ৰামৰূপী ঈশ্বৰৰ সমস্ত তত্ত্বই নিগুণ ৰূপত গোটেই ব্ৰহ্মাণ্ডখনক চলাই আছে এই ৰামৰ তত্ত্বক আমি অনুভৱ কৰিবলৈ আমাক দেহ লাগিব এই দেহৰ তত্ত্বটোৰ নাম শ্ৰী এই শ্ৰীৰূপী দেহত ঈশ্বৰৰ চেতনা হ'ল ৰাম সেইটো কাৰণে তেখেতৰ এটা নাম কি শ্ৰীৰাম এই শ্ৰীৰামস্বৰূপ ঈশ্বৰৰ পবিত্ৰ তত্ত্ব আমি বুজিবও নোৱাৰোঁ আমি জানিবও নোৱাৰোঁ কিয় জানা শ্ৰীৰামৰ নামে নিজ সমস্ত শাস্ত্ৰৰ মূল বীজ সমস্ত শাস্ত্ৰৰ মূল বীজ তত্ত্ব হ'ল জগতৰ হৰি শ্ৰীৰাম আমি কিয় জানিব নোৱাৰোঁ আমাৰ মনত সংশয় আছে আমাৰ মনত অজ্ঞান আছে আমাৰ মনত অবিদ্যা আছে আমাৰ জীৱৰ বন্ধন আছে এই বন্ধনবিলাকৰ পৰা আমাক যি মুক্ত কৰি দিব সেই ৰামৰ নাম হ'ল পৰশুৰাম পৰশুৰূপী ঈশ্বৰৰ অনন্তময় তত্ত্বত এটা শক্তি আছে সেই শক্তিটোৰ নাম হ'ল পৰশুৰাম কোঠাৰ এই পৰশুৰূপী কোঠাৰখন ৰামৰূপী আত্মতত্ত্বই সদায় ধাৰণ কৰি থাকে আৰু সেইটো কাৰণে কি কৰিছিলে যমত অগ্নিৰাম কাতি শ্বামেশাম ক্ষত্ৰিয়ৰ নাম নতৈলা সংগ্ৰাম এই ক্ষেত্ৰজ্ঞ আৰু ক্ষেত্ৰ আৰু ক্ষেত্ৰজ্ঞ বুলি দুটা তত্ত্ব আছে এই ক্ষেত্ৰ হ'ল আমাৰ দেহ ক্ষেত্ৰজ্ঞ হ'ল আত্মা এই পৰশুৰূপী ঈশ্বৰৰ তত্ত্ব ৰামৰূপী তত্ত্বত প্ৰতিষ্ঠিত সেইটো কাৰণে পৰশুৰামক এটা ডাঙৰ পাপ কৰিবলৈ দিয়া হৈছিলে কি পাপ কৰিবলৈ দিয়া হৈছিলে তুমি প্ৰথমতে তোমাৰ মাতৃক বধ কৰিব লাগিব আৰু তাৰ পাছত তুমি বধ কৰিব লাগিব তিনিজন ভাতৃ পৰশুৰূপী ৰামৰ তত্ত্বহে শিকাইছিলে আমি নুবুজিলো এই মাতৃ বধ নহ'লে ৰাম সাক্ষাৎ নহয় এই মাতৃ সকলোৰে মাতৃ বোলে কি তোমাক প্ৰতিপালন কৰি থকা মায়াটোক তুমি বধ কৰিব লাগিব যমদগ্নি কি যমদগ্নি হ'ল আত্মাৰ তত্ত্ব পৰমাত্মাৰ তত্ত্ব আত্মসংগমৰ তত্ত্ব যমদগ্নিয়ে জানে যেতিয়ালৈকে ৰাম মন্ত্ৰ ঈশ্বৰৰ তত্ত্ব সাক্ষাৎ নহ'ব যেতিয়ালৈকে ৰেণুকাৰূপী আমাৰ মায়াময় দেহাই ইন্দ্ৰৰ সদায় বাসনাযুক্ত নিত্যকে চাবলৈ বিচাৰিব এই মায়াময় মোহময় বিকাৰবিলাকক আমি কি কৰিব লাগিব ৰামৰূপী ঈশ্বৰৰ শক্তিমন্ত চেতনৰ কোঠাৰেৰে সৈতে আমি শিৰচ্ছেদ কৰিব লাগিব মাতৃবধ নহয় আমি ভ্ৰমিত হৈ থকা মায়াৰ তত্ত্বটো বধ কৰিব এই মায়াময় মোহময় তত্ত্বক যি বধ কৰি আমাক ঈশ্বৰ তত্ত্বৰ ফালে লৈ যাব
সেই ৰামৰ তত্ত্বৰ নাম হল কি বলোকুৰা এবাৰ দুবাৰ নহয় 21 বাৰ পৃথিৱী পদক কি কৰিলে আৰু শেষত কি হল শ্ৰীৰামৰ ওচৰত ধৰা পৰি গল নিজকে ভগৱান বুলি ভাবি আছিলে আৰু পিছত গম পালে ভগৱান ৰূপেৰে তেওঁ যদিও হয় তেওঁতকে শক্তি মন্ত্ৰ এজনৰ লগত আছে এই তিনিজন ভাতৃ কোন আছিলে পৰশুৰামৰ এই লোভ মোহ আৰু কাম এই তিনিজন ভাতৃ এই মায়াৰূপী মাতৃ এই চাৰিটা বস্তু বধ কৰিব আমি নোৱাৰো কোনে বধ কৰিব পাৰে নাম মন্ত্ৰ ঈশ্বৰৰ আত্মতত্ত্বই পৰশুৰাম স্বৰূপ ভগৱানে পাৰে এইটো কাৰণে আমাৰ আত্মতত্ত্বত নিৰ্বাহ হৈ থকা অষ্টদল পদ্মৰ ৰামৰূপী তত্ত্বক আত্মতত্ত্বত আমি আশ্ৰিত হ'ব মনৰ সংশয় মনৰ অৱগুণবিলাকক আমি ঈশ্বৰ তত্ত্বৰ যোগেদি কি কৰিব লাগিব জীৰ্ণ কৰিব লাগিব যদি জীৱ আছে মানৱ হৈছে মানৱৰ লগত সদায় আসক্তি থাকিব এই মানৱৰ লগত থকা আসক্তিটো কোনে ৰচনা কৰিছিলে দ্ৰোণাচাৰ্যই ৰচনা কৰিছিলে কৌৰৱৰ পক্ষৰ দ্বিতীয়জন সেনাপতি এই দ্ৰোণাচাৰ্য মানে হল দুটা বুদ্ধি যদি আমাৰ বুদ্ধি দুটা হয় তেতিয়াহলে দুটাটো আকৌ পূৰণ হয় তাৰ লগত আৰু তিনিটা যোগ হব দুটাৰ লগত তিনিটা যোগ হলে পাঁচটা হব এই পাঁচটা তত্ত্বক একেলগে কি বুলি কোৱা হয়ূৰ্ণচাৰ্যৰ পুত্ৰৰ নাম কি আছিলে অসস্তমা অসস্তমা মানে আসক্তি এই পাঁচভাগ ইতিমধ্যে সমাপ্ত হৈছে অসস্তমাৰ শিৰৰ মণিটো কাটিব লাগিব কোনে কাটিব আমাৰ হাতত শক্তি সামৰ্থ নাই পৰশুৰাম প্ৰভুৰ হাতত আছে জগতৰ শ্ৰীহৰি শ্ৰীৰামৰ হাতত আছে ভগৱান কৃষ্ণৰ হাতত আছে বামন প্ৰভুৰ হাতত আছে বলৰামৰ হাতত আছে আমাৰ হাতত আসক্তিৰূপী এই ঈশ্বৰৰ তত্ত্ববিলাকক আমাৰ পৰা আঁতৰ কৰি পঠিয়াব পৰাৰ শক্তি আৰু সামৰ্থ আমাৰ নাই অসস্তমা মানে আসক্তি এই আসক্তি আমাক কলৈ নিয়ে সদায় ৰজাৰ ৰাজসী সিংহাসনত বহুৱাবলৈ নিয়ে সদায় আমাক লোভী কৰে জেদি কৰে কুধি কৰে আসক্তিবিলাকে এই আসক্তিৰূপী পুত্ৰক প্ৰতিপালন কৰিছিলে কোনে দ্ৰোণাচাৰ্য মহাপণ্ডিত সমস্ত অস্ত্ৰ শিক্ষাত পাৰ্গত বেদৰ মন্ত্ৰৰে সৈতে তেওঁ পূৰক অথক কামটো কি কৰিলে কোনেও নকৰা কামটো কৰিলে পঞ্চ পাণ্ডৱ বুলি নিৰহ নিৰ্পালি দি শুই থকা দ্ৰৌপদীৰ পাঁচটা পুত্ৰক শিৰচ্ছেদ কৰি দিলে যদি আসক্তি থাকে আসক্তি যদি ঈশ্বৰ বিমুখ তত্ত্ব ফালে হয় আসক্তি যদি মায়া আৰু মোহৰ বন্ধনৰ ফালে হয় তেতিয়াহ'লে কি হ'ব আমাৰ মনৰ পৰা বেয়া গন্ধবিলাক বাহিৰ হবলৈ ল'ব তাৰ নাম হল মৎস্যগন্ধা এই মৎস্যগন্ধাৰূপী দুৰ্গন্ধময় তত্ত্ববিলাক আমাৰ দেহত বাস কৰিব সেইটো কাৰণে আসক্তিৰূপী শিৰোমণিটো অসস্তমা ছেদন কৰি দিয়া হল ক'ত ভাগৱতৰ প্ৰথম এই শাস্ত্ৰ মৰ্যৰ শাস্ত্ৰ নহয় লোভ মোহ কাম কো দম্ভ আৰু দেহ এই পাঁচটা আসক্তিৰে আমি প্ৰত্যেকেই দ্ৰোণাচাৰ্যৰ পুত্ৰ কৰো আমি প্ৰত্যেকেই অসস্তমা এই আসক্তিৰ বাসনাত পৰি আমি পঞ্চ পাণ্ডৱময় পূৰ্ণ গুণবিলাকক আমি আমাৰ আত্মতত্ত্বত শয়ন কৰি থাকোঁতেই শিৰচ্ছেদ কৰি আছো আমি নাজানো আমাৰ আত্মতত্ত্বত কোন কোন প্ৰতিষ্ঠিত ধৰ্মৰূপেৰে ধৰ্মৰাজ যুধিষ্ঠিৰ বুদ্ধিৰূপেৰে ভীম আত্মদৰ্শন ৰূপেৰে অৰ্জুন ন্যায় নীতি সদাচাৰ ৰূপেৰে নকুল আৰু সৎসংগ আৰু সহিষ্ণুতা ৰূপেৰে সহদেৱ এই পাঁচজন পাণ্ডৱ আমাৰ আত্মতত্ত্বত সদায় বাস কৰি আছে এই পাঁচজন পাণ্ডৱক আমি আসক্তিৰ অস্ত্ৰৰে সৈতে সদায় পহিত কৰি আমি সিহঁতক শিৰচ্ছেদ কৰি আছো
যেহেতু আমি ইমান আসক্তি আৰু ইমান আঁতৰত পৰি আছো যে পুণ্যময় গুণবিলাকক আমি নিজেই নিজেই আমাৰ মাজৰ পৰা আমি নিঃশেষ কৰি দিব বিচাৰিছোঁ। ভাগৱতৰ প্ৰথম স্কন্ধৰ অষষ্ঠমাৰ শিৰোমণি কাক এক পাত্র আমাৰ কাৰণে প্ৰতীক। ভাগৱত শাস্ত্ৰৰ ওচৰলৈ আহি বৈকুণ্ঠৰ কল্পতৰু ভাগৱত শাস্ত্ৰৰ কৃষ্ণৰ গুণ গোৱা আৰু লীলাৰ কথা আমি শ্ৰৱণ কীৰ্তন কৰি আমি আমাৰ মনটোক আসক্তিৰূপী কামনা আৰু বাসনাৰ বন্ধনৰ পৰা আমি মুক্ত কৰিব। আমাৰ শিৰত থকা এই আসক্তিৰূপী শিৰোমণিটোক ভাগৱত স্বৰূপ ভগৱন্তৰ পবিত্ৰ কৃপাৰ যোগেদি আমি তাক ছিন্ন কৰি দিব লাগিব। যেতিয়ালৈকে আসক্তিৰূপী লোভমোহ কাম ক্ৰোধ আৰু দম্ভ দেহ এই পাঁচটা আসক্তিযুক্ত অস্ত্ৰ আমাৰ এই শিৰৰ মণিস্বৰূপ দুৰ্বুদ্ধিটো ভগৱন্ত কৃষ্ণ ভগৱানৰ যোগেদি আমি যেতিয়ালৈকে ছিন্ন কৰি নিদিম তেতিয়ালৈকে ভাগৱত ভগৱন্তৰ পবিত্ৰ তত্ত্বৰ সান্নিধ্য আমি লাভ কৰিব নোৱাৰিম। কুৰুক্ষেত্ৰৰ যুদ্ধখনৰ কৌৰৱৰ পক্ষৰ শেষৰজন সেনাপতি অবধ বধ নকৰিলে দ্ৰুপদীয়ে বান্ধি আনিছিলে তাক কোনে অৰ্জুনে অৰ্জুনে হাতে ভৰিয়ে একে ঠাই কৰি দুটা হাত দুটা ভৰি একেলগ কৰি বান্ধি লৈছিলে আৰু কৃষ্ণই কৈছিলে ইয়াক এতিয়াই বধ কৰা তুমি ইয়াক বান্ধি নিব নালাগে আৰু কি কৰিলে অৰ্জুনে অশ্বত্থামাক হাতে ভৰিয়ে একেলগ কৰি ৰথখনত উঠাই দিলে আৰু কৃষ্ণই যেতিয়া হাঁহি কৃষ্ণই কিয় হাঁহিছে কৃষ্ণ কৃষ্ণ পৰমাত্মা এই অশ্বত্থামাৰূপী আসক্তিক তুমি হাতে ভৰিলে বান্ধিলা সংযম কৰিলা কিন্তু তুমি কি কৰিলা তুমি আৰু মই উঠা ৰথখনত ইয়াক তুমি কিয় উঠাই দিলা। অৰ্জুনে ডাঙৰ ভুলটো কৰি পেলালে য'ত বাসুদেৱ কৃষ্ণ সাৰথি হৈছে য'ত অৰ্জুন বহি আছে সেই ৰথখনতে অশ্বত্থামাকো শুৱাই দিলে আসক্তি চিৰস্থায়ী হৈ তাৰমানে যেতিয়ালৈকে জগত থাকিব তেতিয়ালৈকে জীৱৰ লগত এই আসক্তিটোৱে আমাক ভ্ৰমিত কৰে। সেইটো কাৰণেই কৌৰৱৰ সিংহাসনখন ৰক্ষা কৰিম বুলি প্ৰতিজ্ঞা কৰিলে কোনে পিতামহ ভীষ্মই। আমাৰ কৌৰৱৰ সিংহাসন এখন নাই জানো আছে আমিও প্ৰতিপালন কৰি ৰাখিছো কৌৰৱৰ সিংহাসন এখন। সদায় মই সুখী হ'ব লাগিব আৰু সদায় মই ধনীমানী হ'ব লাগিব এইখন কৌৰৱৰ সিংহাসন। এইখনক সদায় ৰক্ষা কৰে কোনে আমাৰ মনত থকা ভ্ৰমিত বস্তুটোৱে। এই ভ্ৰমটোৰ নাম হ'ল ভীষ্ম। এই ভীষ্মৰূপী ভ্ৰমিত বুদ্ধিটোৰ পৰা আমি মুক্ত হ'ব লাগিব। হে জগতৰ হৰি বাসুদেৱ কৃষ্ণ মোৰ জীৱন নথৰ তুমি সাৰথি হ'ব লাগিব। মোৰ সুখ দুখ সমস্তবিলাকৰ কেৱল মালিক হ'ব লাগিব তুমি। তুমি মোৰ ৰক্ষক হোৱা। মোৰ মনৰ ভ্ৰমৰূপী ভ্ৰমিত বস্তুটোক কেতিয়াও এই সিংহাসনৰ ৰক্ষক পাতিব নালাগিব। দহ দিনৰ সেনাপতি কুৰুক্ষেত্ৰৰ যুদ্ধত আমাক বুজালে এজন বৈষ্ণৱ বিষ্ণুৰ তত্ত্বৰে মহিয়ান হৈ আমাক শিকালে আৰু কি কৰিলে হেৰা মোৰ শিষ্য অৰ্জুন মই যেতিয়ালৈকে সেনাপতি হৈ থাকিম তেতিয়ালৈকে পঞ্চ পাণ্ডৱৰ কেতিয়াও জয় নহয়। জন্মৰ পৰা মৃত্যুলৈকে আমাৰ মনত ভ্ৰম থাকে এই ভ্ৰমটোৰ নাম হ'ল ভীষ্ম। যেতিয়ালৈকে মৃত্যু নহ'ব তেতিয়ালৈকে এই ভ্ৰম দূৰ নহ'ব। এইটো কাৰণে ভীষ্মৰ মুখ্যখন ভাগৱতৰ প্ৰথম স্কন্ধত কোনে দিছে ই পঞ্চ পাণ্ডৱ আৰু জগতৰ হৰি যোগেশ্বৰ কৃষ্ণ। এইজন বেলেগ ভীষ্ম নহয় আমাৰ মনৰ মাজত বাস কৰি থকা ভ্ৰমৰূপী ভীষ্ম। জন্মৰ পৰা মৃত্যুলৈকে আমি সুখী হৈ থাকিম আমি ধনী হৈ থাকিম আমি মানী হৈ থাকিম আমি যশস্বী হৈ থাকিম এইটো আমাৰ মনৰ বিকাৰ আৰু এইটো আমাৰ মনৰ ভ্ৰম। জীৱন থাকে মানে লগত থাকে জন্মৰ পৰা মৃত্যুলৈকে থাকে এইটো কাৰণে এই তত্ত্বটোৰ নাম হ'ল পিতামহ। মোৰ ককাৰো আছিল মোৰ দেউতাৰো আছিল এতিয়া মোৰো আছে এয়া পিতামহ নহয়নো কি। এই মনৰ ভ্ৰমবিলাকক দূৰ কৰি ভাগৱত স্বৰূপ ভগৱন্তই বাস্তৱ শিক্ষা দিছে আমাক। কোনো অবাস্তৱ অলিক তত্ত্বৰ কথা কোৱা নাই ভাগৱত জীৱন গ্ৰন্থ। যদিও বৈকুণ্ঠৰ শাস্ত্ৰ ই আত্মা আৰু পৰমাত্মাৰ তত্ত্বৰ কথাহে সদায় আমাক ক'ব বিচাৰিছে।
เอ้ยพรหมตัตตกษัตริย์ฮันนิดละก็เอเลยชีวันอร์ฟุกดุกจัลลาจันตนามายามูเอ้ยบิการบิลากรปะราอามิชินตนาเรบ่าวนาเรมุกต์เฮยกุเตย์สกตรกามิฮอริมอยดอร์ฮันกุริบเลอัยบักกุริบบาริมเอ้ยสกตรกษีฮอริมอยดอร์ฮันกุริบเลอัยบักกุเรเฮ้ยเดบิกุระกีนามฮอลกุนดีเฮ้ยเดบิกุระกีนามฮอลกุนดีบาคุเตย์คริสนาขกุเลกีบิซาเรঅরুণ শরণ চিন্তা করি কই হে জগতর হরি মুখ সদাই তোমার শরণত সুখী করি রাখিবা একমাত্র দেবী কুন্দি জগতর শ্রী হরি কৃষ্ণ বর দিবলে লওতে কই দিলে হে জগতর হরি জিমান জিমান দুখ আছে জিমান জিমান কষ্ট আছে সকলোখিনি তুমি মোক আশীর্বাদ হিসাবে দি দিয়া বাহুদেব কৃষ্ণ আশ্চরিত হৈ গল হে মোৰ প্ৰাণৰ পেহি ধন্য তুমি পঞ্চপাণ্ডৱৰ মাতৃ এইজন জগতৰ হৰি কোনেও চিনি নাপায় এইজন জগতৰ হৰি কৃষ্ণ কোনেও বুজি নাপায় এইজনৰ পৰা সকলোৱে সুখ ভিক্ষা কৰে আৰু তুমি মোক সঁচাই চিনি পালা এইজন ভগৱানৰ পৰা তুমি প্ৰথমবাৰৰ বাবে জীৱনত দুখ ভিক্ষা কৰিলা এই জীৱনটোৱেই দুখদায়ক এটা যান্ত্ৰণা এই জীবন থকালৈকে সুখ পাম বুলি কেতিয়াও আমি আশা পালি থাকিব নালাগে অপেক্ষা কৰি থাকিব লাগে মৃত্যু সম যান্তনাময় দিনটোৰ কাৰণে জীৱনৰ আসল সুখ দুখৰ বিচাৰেৰে জীৱনৰ যুগ নহয় জীৱনৰ আসল যুগ হয় ঈশ্বৰ তত্ত্বৰ সন্ধানেৰে এইটো কাৰণে ভাগৱতত ভমিততনা মুখ্য দান কৰি কুন্তি স্বরূপ দেবীয়ে কৃষ্ণক স্তুতি করে আসক্তিরূপী অশ্বস্থমাক বধ করে শিরোমণি ছেদন করে বধ করে নহয় অশ্বস্থমাক বধ কোনেও করব নয় দ্রৌপদী দ্রুপদা মানে বেদমন্দ দ্রৌপদী মানে বেদর তত্ত্ব বেদর তত্ত্বই কি কয় যেতালেকে জীব থাকিব তেতিয়ালৈকে আসক্তি থাকিব এই দ্রৌপদী কোরবা উৎপত্তি হয়েছিল তেওঁ নামটো কি পাঞ্চালী এই পঞ্চভূতৰ দেহৰ তত্ত্বত তেওঁ বাস কৰে সেইটো কাৰণে নামটো পাঞ্চালী কেৱল কৃষ্ণক কৃষ্ণক চিন্তা কৰে সেইটো নামটো তেওঁ কৃষ্ণা জীৱনৰ সমস্ত বস্তু কৃষ্ণত অৰ্পণ কৰি থৈছে সেইটো কাৰণে তেওঁৰ নামটো কি যজ্ঞাসিনী জীৱন যজ্ঞ কৃষ্ণত উৎসৰ্গা কৰি থৈছে সেইটো কাৰণে নামটো কি যজ্ঞখিনি এই যজ্ঞখিনি কি কৰিছিলে দুখাসন ৰূপী দুষ্ট বৃত্তিবিলাকে তাক সদায় কি কৰিব বিচাৰে অপমানিত কৰিব বিচাৰে দ্ৰৌপদীৰ বস্ত্ৰহৰণ এক বিৰল তত্ত্ব মহাভাৰতৰ কাৰণে এটা সাধৰ আমাৰ মনত থকা লোভৰ প্ৰতি প্ৰতিশোধ ভাৱ লোকৰ প্ৰতি হিংসা ভাৱ লোকৰ প্ৰতি জেদ ভাৱ এই ভাৱবিলাকে দ্ৰৌপদী ৰূপী প্ৰকৃতিময় তত্ত্বটো বস্ত্ৰহৰণ কৰে এইটো কাৰণে প্ৰকৃতি সদায় কি উৎপাদন সম্ভাৱনাৰে ভৰপূৰ সেইটো কাৰণে ৰজস্বলা ৰজগুণৰ তত্ত্ব উৎপাদনশীলতাৰে ভৰপূৰ সাম্ভাব্য ভৱিষ্যতৰ প্ৰতিনিধি সেইটো কাৰণে দ্ৰুপদীক বস্ত্ৰহৰণ কৰাৰ কাৰণটো আমি ভালদৰে বুজিব লাগিব এই প্ৰকৃতিময় তত্ত্ববিলাকক আমি অনিষ্ট কৰিব নালাগে জীৱৰ জড়তাগতিক চেতনাবিলাকক আমি অনুভৱ কৰিব লাগে যেতিয়ালৈকে জীৱ থাকিব তেতিয়ালৈকে আসক্তি থাকিব এই আসক্তিৰ পৰা আমি নিজেহে মুক্ত হ'বলৈ যত্ন কৰিব লাগে আনক মুক্ত কৰিবলৈ যত্ন কৰাৰ দায়িত্ব আৰু কৰ্তব্য শ্ৰীহৰিয়ে আমাক দি থোৱা নাই ভাগৱতৰ প্ৰথম স্কন্ধ আমাক পৰমাৰ্থিক দিশেৰে বুজাব বিচাৰিছে তোমাৰ জীৱনত তিনিটা কোণ আছে আমাৰ কেইটা কোণ আছে তিনিটা কোণ এংগল তিনিটা কোণৰ পৰিমাপটো কিমান তিনিটা কোণৰ পৰিমাপটো সদায় 180 ডিগ্ৰী এই 180 ডিগ্ৰী কোণটো কি বুলি কোৱা হয় সৰল কোণ বুলি কোৱা হয় সৰল কোণটো কি বস্তু ভূমিত প্ৰস্থ বস্তু সেইটো কাৰণে পাণ্ডৱে ৰচনা কৰা ৰাজ্যখনৰ নামটো কি ইন্দ্ৰপ্ৰস্থ 180 ডিগ্ৰী হ'ব লাগিব 180 ডিগ্ৰী হলেহে আমি ইন্দ্ৰপ্ৰস্থ এই ইন্দ্ৰিয়কেইটাক লম্বমান কৰি ৰাখিব নালাগিব এই ইন্দ্ৰিয়কেইটাৰ বাসনাবিলাকক ভগৱান কৃষ্ণ তত্ত্বৰ সান্নিধ্যৰ যোগেদি আমি তেওঁৰ চৰণত পেলাই দিব লাগিব এই চৰণত পেলাই দিয়াৰ ব্যৱস্থাটো কিহেৰে কৰিব লাগিব তিনিটা এংগল আছে
เอ้ยนี่ตาคุณว่านามตัวกี้คุณดีฮอตเตอร์รอจอตโตโม่เอ้ยนี่ตาคุณนามาลกอร์ขอดายาเต้เอ้ยนี่ตาคุณว่าวิศรวิศรดูตาคุณนามีที่อักก็ยังเวลากี้บ่ดูตาคุณตัวกี้เอต้าฮอลรอจอกุนเอต้าฮอลโตโม่กุนเอ้ยรอจอกุนารู้โตโม่กุนักเดี๋ยวอามีปุริเชจจ์ก็รีบมาปารู้ที่ที่อักเล่าที่ฮบ่อามีคอร์นอกที่อักก็ราฮบ่คุณที่มาได้ก่อนว่าที่อักการนั่งสิเลยด้านนู้นคุณสิเลยนั่นไงอามิวก่อนว่าที่อักก็ไปเลยว่าก่อนว่าที่อักก็ที่อักก็ไปเลยกี่ว่ามโนริสตากอลบุลีอามิจิคุณก็จะคุยดีเลยตาผสมบ่อยมากมโนแล้วก็ขอได้บอนฮอนฮบเลยกี่ว่าที่ฮอร์บีเบกฮอร์เอ้ยบีเบกฮอลปังดูเคยดูงานเนี่ยคุณที่บีบะการแล้วก็เฮ้ยเซ่ปังดูแล้วก็เฮ้ยเซ่มโนลกันบีบีคอร์ปันดุนเข้าไปแล้วกี่วัยคุณจะรู้ปันดุนบีบ้าอะไรกี่เฮงกอลบีบีบุตรหลักันปันดุนหัวแก่ขุดจมันต์อิสระตัดตักอาบานกอรีมันต์ตุปอริหอยนันหัวตักจดีแค่ไหนแก่บุลบ่หัวตุปอริสาบเลยหอยชีวันอร์คอร์มาบิลักบีจัดย่อเฮงกุศิจาบบีจัดย่อคอร์มาอามักกี่กอรีบ่อามักหอมิตากอรีบ่ปอนซ์ปันดับหลักันขุดตุตักราบজানে বাখুদেব কৃষ্ণ ঈশ্বর হয় কিন্তু কৃষ্ণ পক্ষলে মাটি লতো নাহিলে কর্ণ কৃষ্ণ নিজে মাটিছে যে ধর্মরাজৰ তুমি পক্ষলে আহা হে দুৰ্যোধনৰ অহংকাৰী পত্ৰ তুমি না থাকিবা কুন্তীৰ বিজাতীয় কৰ্মৰ ফসল হৈ সজাতীয় কৰ্ম নহলে ঈশ্বর কৃষ্ণৰ লগত সাথ দিব নোৱাৰিব তাকো বুজাই আমাৰ জীৱনক আমি কলৈ নিব লাগিব এটা কোন যিটো কোণৰ নাম হল হাতি যিটো কোণত সহিষ্ণুতা আছে যিটো কোণত ধৈর্য আছে যিটো কোণত বিনম্রতা আছে সরলতা আছে কোমলতা আছে গুরুজনৰ প্ৰতি সদায় ভক্তি শ্রদ্ধা নিবেদন হৈ আছে সেই কোণটোত কি থাকে সেই কোণটোৰ পৰা উৎপত্তি হয় ধর্ম প্ৰথম পুত্ৰ কি হয় দেহৰ পাত্ৰ নহয় আমি জীৱনক ধৰ্মশীল কৰি ধাৰণ কৰিব লাগিব আমি জীৱনক ঈশ্বৰ তত্ত্ব কৰি প্ৰতিপালন কৰিব লাগিব ঈশ্বৰৰ তত্ত্ববিলাকৰ যদি প্ৰতিপালন হয় দুৰ্বুদ্ধিবিলাক দূৰ হ'ব দুৰ্বুদ্ধি কাৰ দুৰ্বুদ্ধি যাৰ আছে সেয়া দুৰ্যোধন আৰু দুঃখাসন দুৰ্যোধন আৰু দুঃখাসন এটা গৃহ বনোৱা নাছিলে জানো সেই গৃহটোৰ নাম কি যতুগ্ৰী এই জতুগ্ৰীটো কেলে বনাইছিলে দুৰ্যোধন আৰু দুঃখাসনৰ কামেই সেইটো কি কৰিবলে পঞ্চ পাণ্ডৱক নিধন কৰিবলে এই জীৱনটো এটা জতুগ্ৰী হ'ব যদি দুৰ্যোধনৰ নিচিনা অহংকাৰ আৰু দুঃখাসনৰ নিচিনা দুষ্ট বৃত্তি থাকে আমাৰ এই জতুগ্ৰী ৰূপী জীৱনত পঞ্চ পাণ্ডৱৰ পবিত্ৰ তত্ত্ববিলাকক আমি কি কৰিম ভস্মীভূত কৰিম এই তত্ত্বহে পঞ্চম বেদ মহাভাৰতে আমাক বুজাব বিচাৰিছিলে মহাভাৰতৰ মহান ঈশ্বৰ তত্ত্বৰ সান্নিধ্যৰে আমি আমাৰ জীৱনক আগুৱাই লৈ যাব লাগিব ভাগৱত শাস্ত্ৰ সেইটো কাৰণে আৰম্ভ হৈছে কিহেৰে মহাভাৰতৰ সাৰ তত্ত্বৰে সৈতে ভাগৱত আৰম্ভ হৈছে পুণ্যময় পাণ্ডুৰ পবিত্ৰ নাতি পৰীক্ষিতৰ শ্ৰৱণৰ যোগেদি এই ভাগৱত শাস্ত্ৰ পৰীক্ষিতে গংগাৰ পাৰলৈ গৈ শ্ৰৱণ কৰিবলৈ বিচৰাৰ কাৰণে ব্যাস নন্দন সুখদেৱ আহি এই ভাগৱত শাস্ত্ৰ কীৰ্তন কৰি শ্ৰৱণ কৰাইছে পাণ্ডৱৰ বংশটো পুণ্যময় পাণ্ডৱৰ নাম স্মৰণ কৰিলে আমাৰ হৃদয় পবিত্ৰ হয় ভগৱান কৃষ্ণই কৈছে কি মোক স্মৰণ কৰিবা আৰু মোৰ ভকতক স্মৰণ কৰিবা মোক স্মৰণ কৰিলে তুমি যিদৰে পুণ্যৰ ভাগী হবা মোৰ ভকতক স্মৰণ কৰিলেও তুমি সেইদৰে পুণ্যৰ ভাগ লাভ কৰিবা বোলে কিয় হে ভকতে হে মুৰহি দি জানিবা নিশয় ভকত জনৰ জানা আমি হে হৃদয় হনুমানে কি কৰিছিলে
คิดว่ามันได้ก็สิเลยรามก็จะอิมันมาที่อาศัยทุ่มาบิดาร์นามนายนี่กี่เด็กกี่ก็เลยบอยข้าพเจ้าเด็กว่าอิละรามารู้คิดว่าดุยพเลบุหิยาเสฮันนารู้รามรูปเลยอักมาคิดว่ารูปเลยเดะอามาลกอดขอดายาเสอามีพาลีสาบอตอนนั้นไอเหตุการณ์นั้นเด็กกูดูพัลบริสาบอลกี่บ่ฮิดอยรอสตัดลปอดมันอักมารูปเลยบุญบอลหอยสวยลูกแก่เสดอกกัตรหอยอารมณ์ขันมุกันไว้ด้วยเจ้าอัสตัดลปอดมันมุขขรวาระดูไว้ป่าสักการสมบัติสมบัติฐานนุกันเจตยาเลยแกมีดุนห้ามมุรอัสตัดลปอดมันปุ่นปอบเอกบันไว้ว่าใครรู้การเนี่ยไอ้หักคำสปนามาการเนี่ยองค์ฟ้าเลยรสนักดีทุ่ยเลยโลภโมหกามกุศลดอมบารุดเด็กไอ้หักคำหัวสปนาองค์ฟ้าการะการรักษาสปนาที่ขนามกุลอยนี่สมบัติวาระเลยนี่ใครรู้กันหับตั้มขันวาระการบุไว้ป่าเสสมบูรณ์ไว้ทว่าเสภากวัตรปฐมสกันดาสมัยเสบิดูรวยเอ็มิดูระดามิดูระดาสมนาสมภากวัตรกี่หัวไอ้เสบิดูรวยมหาภควัตรหัวไอ้เสกี่หัวการเนี่ยไอ้เสจดีสกัตรหอยสุกัสตร์กิสมาดาปอลสุกัตรจดีกิสมาหอยบินดามันารูมุทุระจดีเดียวลีลาก็เลยเดี๋ยวจะหัลล์มาสมนาดาเอ็ขอบโควรปอร์มาตัดมวยจีบอลุบวยมวยบิดูรวยนั่งกุเลกี้อมวยมุดเตอริกีร์ปอร์อาภควันกิสมาร์ปังมวยมุติเอ้ยพระกวาดทัศน์ก็หุ่นีมันจอมรดาอารมณ์พระกบาลกิสนาเอตตัตต์ก็ให้บิลีนไว้จังพระกวาดบุยคุณฮาร์ฟอลก็ตุลรามรูปเลยอามาบูชาอิสเอมอยฮอลรามบุเลกีมอยโลกุบตีมอยพุทธะลักษณะเทศฮอกตีตัวมาลักษณะอาตมาฮอกตีเอ้ยสกุตาลักษณะมันสกุนัทฮอกตีเอ้ยรามรูปอิสระตัตต์ตุกทุ่มีบูซีนักบาบาม้อยตุมารมอนารูปิเตคอร์บุตรดิรุสระแค่พัตโตสตอริมเดอออสตบัตรนามกีโอโลห์ห้องคอยเซรอนกราเดอออสตคอนพระกบาลนอร์ฮัตโตดัสเออามาฮัตโตนายมอนอร์บิการบิลักมอนอร์ห้องคอยบิลักเซรอนกรีจอมดับนิรูปีอัตมตัตตร์ฮันฮานเร่โอโลห์รามสโลบิสโลปบุตรตัตตร์เอามาร์ชีวนอร์มูลตัตต์เกเบลสกัตตอร์ฮอลีรามยิตัตตร์ลามักฮันฮานบิลเอรามอร์ขอติฮันฮารอนมหอยรามอร์ขอติโอฮันฮารอนรามอร์บอลฮันฮารอนบอลมหอยรามอร์บอลฮอลปอลัมบอลบุเลเคนกว่าขอติทุ่มียักษ์สมรรณกราบุลคุณทอร์บัตเอาหน้ามีอันยิบบ์ภูมิภาคตบุหิอิสระนามสมรรณกอดีเล่หัตเตอร์สปอร์ฟกอดีบอลมาลาสุขุนเดอร์ฮันกอดีบอลมาลาบุยคุณทอร์ฮามอร์บอลจักรทอร์ฮอนีทุมารุสโอลเอาหน้ามีอันยิบบ์บุเลเคียวบอกรজি বল ভগবন্তৰ গুণ জহাৰ লীলাত আছে এই বল সাধাৰণ বল নহয় এই বলে বৈকুণ্ঠ স্পৰ্শ কৰি দিব পাৰে সেইটো কাৰণে জগতৰ শ্রী হৰিৰ এটা পবিত্ৰ নাম বলৰাম এই বলৰাম নীতি ঈশ্বৰৰ বল আৰু শক্তি কি কৰে আমাৰ হৃদয়খন সহায় আমাৰ হৃদয়খন কি হয় নিছে না আমাৰ হৃদয়খন জন্মৰ পাছতে শিলা হৈ যায় এই শিলা মই হৃদয়বিলাকক কি বুলি কোৱা হয় ওহল্লা বুলি কোৱা হয়ওহেলা খিলা হৈ থকা নাছিল জানো বাহিৰত ওহেলা এগৰাকী নাই খিলা হৈ আমাৰ হৃদয়তে ওহেলা হৈ আছে আমাৰ হৃদয়তে লুকাই আছে কি হৈ আছে পাহান হৈ আছে এই ওহেলা ৰূপী আমাৰ খিলাময় জড় বুদ্ধিবিলাকক পৰমাত্মাৰ পৰম তত্ত্বৰে কইলে কি কৰিব লাগিব চৈতন্য কৰিব লাগিব ৰামে আহি আমাক শৰণৰে স্পৰ্শ নিদিয়ে ভগৱন্তৰ ৰামৰ প্ৰতি ভক্তিভগবন্ত ৰামৰ নাম গুণ শ্ৰৱণ কীৰ্তন এই বিলাকৰ যোগেদি আমাৰ এই অহল্যা ৰূপী শিলাময় হৃদয়খন আমি কি কৰিব লাগিব ৰাম ৰূপী অগ্নিমন্ত তত্ত্বৰে আমি সহাব লাগিব এই হৃদয়খনক সহোৱা কামটো ভগবন্তৰ নামে কৰে নাম শ্ৰৱণ কীৰ্তন কৰিলে হৃদয়খন খৰখন হয় সেইটো কাৰণে কিহ হেন শব্দ ইটো পৃথিৱী বাচক অভুল ন আনন্দ পৱত্ৰায়জগতৰ শ্রী হৰিৰ গুণ নাম জহ আৰু লীলাৰ তত্ত্বৰে আমাৰ হৃদয়খন আমি সহাব লাগিব হৃদয়খন সহালে কি হ'ব উৎপৰ হ'ব এই হৃদয়খন যদি উৎপৰ হয় তেতিয়াহলে আমি তাত বীজ ঢালিব লাগিব কি বীজ জানা শ্রী নামৰ নামে নিজ সমস্ত শাস্ত্ৰৰ মূল বীজ ৰাম নামৰ বীজ সিঁচিব লাগিব তাত এই ৰাম নামৰ বীজ যদি আমি তাত সিঁচিব পাৰো আমি ভ্ৰমৰ পৰা মুক্ত হ'ম আমি আৰু কেতিয়া ভ্ৰমিত হৈ থাকিব নালাগে জীৱন্ত কালত ভগৱন্তৰ সান্নিধ্যৰে
พระองค์ตรัสกุณนามาจารสวรรค์คิดตั้งเลยอามาเลยพิษมามาพิภันชีวันตุกอามีมุขข้าหน้าหน้าอนันต์มาตัดตัวเลยอามีลุยจับบาร์โอพระองค์ตรัสอิสามิตุเกบาลพิษมาเกิดยานัยอิสามิตุอามาขอลูกเกดีบดีไอ้เจ้าเดี๋ยวใครขอลูกตัวนู้นตัวหันตัวดุสตานะฮะอามีนิจดุสตากรีจูเฮ้ยฮันตันรูปปีติอามาอาศิวัดดีด้วยเจ้าจดีอามานิกาพรหมสัจจพัลลังด้วยเจ้าจดีอามาขุดด้วยอิสระเขว่าด้วยเจ้าจดีอามาชีวันพรหมตาสัจจรูปีอาศรณ์เรียกว่าเจ้าปฏิสติกาด้วยเจ้าอามีพระกบันตักสินดากรีพระกบันตักอุปาหนากรีพระกบันตักอิสระบุลีบาบีเฮ้ยเดี๋ยวหลบปนหันหลบปลาพระกบันตักกิปัตนิจลอิสระอามีเย็นดินมุกต์ด้วยเจ้าบอกไปปีตามาพิสมาขอรับไปจัดปุริทักอวสานอีสน้อยก็ยมุขขดันกุลีเลยอ๋อนิกรดีพอดาคนีวกันีขีจัตโตเอกุเทพิมขนอยากีเฮิขามอยตโตบิมกุธิดาบิมกีบิมหัลมากุธิวัลเอ็ดอกนอสุบายาบุเลกอมปายาโคดีโรจันเตกาตากาตาดุสตบรามอนอลอคีโรดรุปดิบุลันตราคาลาคายานอพรามวกาตากาตาภูลิบีเมไปลอคันนิดานเอ็ดเด็กที่คิดนั้นเบกอตองโกรีลาซาลีฮัตโตบางกันตอกันตลอดด้วยรู้เอลาโยตปาตโตเอ็ดดูดูหัตเอ็ดดูคนีบาลีลาดูดูได้อาบุลีลาบอสันอปาเซวุดุนอกอสัยอดรุปันติรับสานอกิมัตเปลเลลอยข้าคุณบุติรักิบาบีมอลอยตุปังข้าเอบุลิลักกติบุขิรออาปุนิปุรบตาอดินิตตอลอยข้ายาเบปาเลเกนอมตาเอมิลิลาฮังกัตโตโคคิสินติวูปายวาสุติสติรานาโนบุสิบายอภิปายเอมอนเนกุนิธานันลายโกริลาอุปเดคอสุรามอนิโคหิเตกาติลาตาโลเกคอทินดาหอมัสสัตว์ปริโลจุนกี่ขมัสตาปุริลโอ้ดูนะปุริกกะก็เลยเดี๋ยวมูร์พาสตาปุตตะบอดก็ละเอ็ดดุนนะสักตัวปุตตะอสัสธรรมกมายบอดก็เลยพอทำห้องก่อนดีดีห้องก่อนกี่ห้องก่อนดูปอดีเอ็อสัสธรรมกขมารันก็เลยเอเฟลมิตรุลปุริกกะขี้เฟลขมารันหัดจัลไปก็เลยแค่ก็เลยเลิกว่าดีดีห้องก่อนบีเมกุนุกันรักน้ำมันเอ็บอดก็เลยเลิกว่าเอ็กินิวต้าขโมยสารขโมยหันจีดีบ้าไปเลยเฮ้ยตอนคนเฮ้ยตอนสกัดอร์ฮอลีคิสนาอารุคิสนาปัตตาดูบาสต์บดีขัดจีปุยุกุลีขอดายตักเองเฮ้ยตอนธรรมราชจุดิสตีธรรมราชจุดิสตีรักสกัดอร์ฮอลีขอดายพรนามก็เลยดานาบุลีฟังบุนันก็เลยเซสท์บุลีมายน์นัตก็เลยอารุสอดดาก็เลยคียาคิสนาธรรมราชบ้านนุกุลีเจธรรมราชจุดิสตีเลยกิสตมันเนี่ยหอยตากิสตมันเนี่ยอัฐมดีตาอานันดากิสตมันเนี่ยสวยเต็มนะกิสตมันเนี่ยความอัศจรรย์อานันดีตากว่าธรรมราชสุดที่สิเรนิจอร์ขุดข้อการันเนี่ยคุณดีเนี่ยขุดการันเนี่ยการขุดข้อการันเนี่ยก็อีสิเล่เกี่ยวกับเต็มสารีจันทัตติอารมัตติขุดข้อการันเนี่ยบ่อนว่าขุดบ่อนก็เรื่องมัตติมันก็ดุป้าบ่บุญีแต่ไปก็จะเรียบบ่อนดีฮัลโหลไปก็รักษาคุณไปเลยกี่วันมันมัตติคุณเตียนฮัลเล่มันก็สตตาบ่มัดดีเอ้พุทธะจีบันห้องเสียรักตุติบาลันก็รีเซ่มูลมัดดีร์มโนดดูขารุคอสต์จักตัตโตบ่เฮ้ยดูการันเน่จุ๊ะเขลัดธรรมราชฮาริวไบค์ก็บันดีโอ้ยวันนั้นมาพัลลันก็ยามาดิกเวทิเซ่บุตรดิเซ่
জগতৰ শ্রীহৰিৰ ভকতে কেতিয়াও ভগৱান অপমানিত হোৱা কাম নকৰে। সমস্যাত পৰিলে এতিয়া কোন? অর্জুন। অশ্বত্থামাক বধ কৰিব লাগিব। আৰু কি কলে? যে মাতৃ গৌতমী, যিহেতু স্বামী ইতিমধ্যে বিয়োগ হৈছে যুদ্ধত দ্ৰোণাচাৰ্যৰ, একমাত্ৰ পুত্ৰটো আছে, এই পুত্ৰটো যদি বধ কৰা হয় মাতৃ গৌতমী জীৱনতেই মৃত্যু হব। গতিকে গুৰুৰ পুত্ৰ আৰু গুৰুজনে কোনে ভাবে? দ্ৰৌপদীয়ে ভাবিলে। দ্ৰোণাচাৰ্য কোন আছিলে? অৰ্জুনৰ অস্ত্ৰ শিক্ষাৰ গুৰু আছিলে। গুৰুৰ পুত্ৰ হল কোন? দ্ৰোণাচাৰ্য। দ্ৰোণী দুনিও একে পূজনীয়, তেওঁক যদি গুৰু ভগৱান বুলি সেৱা কৰিছো, গুৰুৰ পুত্ৰৰো গুৰুৰেই ফচল, তেওঁক কেতিয়াও হাত ভৰি বান্ধি অপমানিত কৰাটো উচিত নহব। অশ্বত্থামাক হাত ভৰি বান্ধি থোৱা আছিলে আৰু কি কৰিলে? দ্ৰৌপদীয়ে সেৱা কৰিলে। বৰ ডাঙৰ তত্ত্ব। দ্ৰৌপদী ভাগৱতত কি হৈছে? ক্ষমাৰ মূৰ্তি। নিজৰ পুত্ৰক বধ কৰোঁতেও নিজেতো ক্ষমা কৰিছে, কৰিছেও ভগৱান আৰু নিজৰ স্বামীকেইজনকো ক্ষমা কৰি দিবলৈ কৈছে। জগতৰ শ্ৰীহৰি বাস কৰে কত? ক্ষমা। ক্ষমাটো ভগৱান কৃষ্ণৰ গুণ। তাৰ প্ৰমাণ কি? শিশুপালে এশ এটা গালি পাৰিছিলে, কি দান কৰিলে? ভীষ্মক দান কৰাটো দান কৰিলে, মুখ্য দান কৰিলে। ভগৱান কৃষ্ণৰ ভকতিৰ গভীৰ তত্ত্ব ভাগৱত শাস্ত্ৰই বৈকুণ্ঠৰ কল্পতৰু ঈশ্বৰ তত্ত্ব হিচাপে আমাক বুজাইছে। তোমাৰ জীৱনটোক তুমি ভ্ৰমিত কৰি নেৰাখিবা, দ্ৰোণাচাৰ্য স্বৰূপ দ্বৈত বুদ্ধিৰ ফালে নিনিবা, অশ্বত্থামাৰ দৰে আসক্তিযুক্ত নকৰিবা, কুন্তী স্বৰূপ পবিত্ৰ দেৱীৰ সাত্বিক কৰ্তব্য বোধেৰে তোমাৰ জীৱনক তুমি প্ৰতিপালন কৰি, মাতৃস্বৰূপ মনন সংস্কাৰ আৰু ভাৱ সংস্কাৰৰ যোগেদি তোমাৰ জীৱনক তুমি সত্য কৃষ্ণৰ ওচৰলৈ তুমি আগুৱাই লৈ যোৱা। জীৱনৰ মুখ্য আমি বিচাৰিব নালাগে, মুখ্য দান কৰা হয়। কোনে দিয়ে? জগতৰ শ্ৰীহৰি কৃষ্ণই নিজেই দান কৰে। মুখ্য ভকতে নিবিচাৰে, মুখ্যৰ ওপৰতো ঈশ্বৰৰ এটা তত্ত্ব আছে, সেই তত্ত্বৰ নাম কি? কামনাক সম্পূৰ্ণৰূপেৰে জয় কৰি দিব পৰা। মুখ্য মুখৰ আনন্দৰ ওপৰতো বৈকুণ্ঠৰ তত্ত্ব। ভগৱান কৃষ্ণই কৈছে মুখ্যলৈ কি কৰিবা? মুখ্যৰ ওপৰতো এটা আনন্দ আছে, সেই আনন্দৰ নাম হল অত্যান্তিক সুখ। তোমাৰ হৃদয়ত মই স্বৰূপ ঈশ্বৰ কৃষ্ণই নৃত্য কৰিব লাগিব। তোমাৰ হৃদয়ত সদায় মোৰ সেৱা সুখৰ আনন্দ থাকিব লাগিব। মোৰ জপ গুণ আৰু লীলাৰ কথা তুমি শ্ৰৱণ কীৰ্তন কৰি যদিও তুমি মৃত্যুমুখী জীৱ হয়, এই জড় জীৱনৰ বন্ধনৰ পৰা তুমি জীৱন্ত কালতেই মুক্ত হৈ যোৱাৰ জৰে তুমি আনন্দিত হব পাৰিব লাগিব। ভাগৱতৰ প্ৰথম স্কন্ধৰ তত্ত্ব কথাই আমাক ভবাই তুলিছে। অশ্বত্থামালোকী আসক্তিবিলাকক, শিৰুৰত্ন আমাৰ শিৰত থকা এই বৃত্তিবিলাকক কোনে ছেদন কৰিব? অৰ্জুনে ছেদন কৰিব। অৰ্জুন মানে হল আত্মদৰ্শন, অৰ্জুন মানে হল কৃষ্ণ শৰণাপন্ন, অৰ্জুন মানে হল কেৱল কৃষ্ণত আশ্ৰিত। যিজনৰ আশ্ৰয় জগতৰ শ্ৰীহৰি কৃষ্ণ হয় সেইজনৰ লগত আসক্তি কেতিয়াও থাকিব নোৱাৰে। জগতৰ শ্ৰীহৰি কৃষ্ণৰ নেত্ৰ কি? কমল নেত্ৰ। যাৰ দৃষ্টিত কোনোদিন কাম নাই সেয়া কৃষ্ণ, যাৰ দৃষ্টিত কোনোদিন বন্ধন নাই বন্ধনৰ পৰা মুক্ত কৰি দিয়া তত্ত্ব। গোটেই জীৱনটোক ব্ৰহ্মচৰ্য বতৰে প্ৰতিপালন কৰি, বাক্যৰ ব্ৰতত কোনোদিন ত্যাগ নকৰি ভীষণ জীৱন যাপন কৰা পিতামহস্বৰূপ ভীষ্মকো ভাগৱতৰ প্ৰথম স্কন্ধত জগতৰ শ্ৰীহৰিয়ে পঞ্চ পাণ্ডৱক লগত নি কি কৰিছে? মুখ্য দান কৰিছে। কিয় ভীষ্মৰ মুখ্য নহ'ল? এটা কথাৰ কাৰণে ভীষ্মৰ মুখ্য নহ'ল, পঞ্চ পাণ্ডৱক বুজাই দিলে, শিকাই দিলে আৰু জনাই দিলে, হে পঞ্চ পাণ্ডৱ, এইজন যিজন তোমালোকৰ লগৰ সদায় সভাসদ বুলি ভাবিছিলা, তোমালোকৰ মাতৃ কোনদিন যিজন তোমালোকে পতিতা বুলি ভাবিছিলা, এইজন নৰ নহয়, এইজন মানৱ নহয়, এইজন জগতৰ হৰি, এওঁ চন্দ্ৰ সত্য, তোমালোকক বুজাই দিলো এওঁ যি কৰে সেয়াই সত্য, এওঁ যি কৰে সেয়াই শেষ, এওঁ যি গীত গাই সেয়াই হল গীতা। হে মোৰ নাতিসকল, জগতৰ হৰি এইজন কেশৱ স্বৰূপ জগতৰ গুৰু তুমি কথা বুলি বাসুত ধৰিছিলা, ধৰ্মৰাজ যুধিষ্ঠিৰে ভাতৃ বুলি মৰম কৰিছিল, ভীমে নিজৰ ভাতৃৰ বন্ধু বুলি ভাতৃজ্ঞান কৰি তেওঁ নিজৰ বাহুৰ মাজত ৰাখিব বিচাৰিছিল। হে মোৰ নাতিসকল, এইজনেই জগতৰ হৰি,
এই জনেই জৈবকী নন্দন এই জনেই সমস্ত বিকারৰ পৰা মুক্ত এই জনেই বেদৰ কিৰুৰত্ন স্বৰূপ বিচাৰ প্ৰাপ্ত তোমালোকে এই জনক নিৰন্তৰ স্তুতি নতি আৰু উপাসনা কৰি তোমালোকৰ জীৱনটোক তোমালোকে অন্য কৰা বাসুদেৱ কৃষ্ণ চতুৰ্ভুজ ৰূপলৈ আহি গল অখণ্ডিত আনন্দ ৰূপত দৰ্শন কৰিলে বিস্ময় চতুৰ্ভুজ কৃষ্ণক দৰ্শন পাই ভীষ্মৰ দুই চকুৰেদি আনন্দৰ বন্যা বৈ গল আৰু লগে লগে ভীষ্ময় শত বছৰ জলবন্ধনত বান খাই আছিল কুৰুক্ষেত্ৰৰ যুদ্ধ সমাপ্ত হৈ সমস্ত কৌৰৱ বিনাশ হৈ গল কিন্তু ভীষ্মই দেহ ত্যাগ কৰা নাছিলে এটাই কাৰণে যেতিয়ালৈকে পাঞ্চ পাণ্ডৱক জগতৰ হৰি বুলি কৃষ্ণক চিনাকি কৰি নিদিব তেতিয়ালৈকে জগতৰ ঈশ্বৰ কৃষ্ণৰ মহিমাক বিধিত কৰিব বিচৰা ভীষ্মই নিজৰ দেহৰ বন্ধন ত্যাগ নকৰে সেইটো কাৰণে আমাৰ মনত থকা ভ্ৰমটো হল আমাৰ কাৰণে পিতামহ স্বৰূপ ভীষ্ম ভাগৱতত দৰ্শন কৰোৱা গংগাৰ অষ্টম পুত্ৰ শান্তনুৰ নন্দন এইজন ভীষ্ম হল বৈষ্ণৱ পৰম বৈষ্ণৱ পাণ্ডৱক কৃষ্ণৰ পৰিচয় বুজাই দিলে সমস্তকে ভাগৱতৰ যোগেদি বুজাই দিলে আৰু জনাই দিলে পাণ্ডৱৰ প্ৰতিষ্ঠা আৰু পাণ্ডৱৰ জীৱনত যি সৎগুণ এই সকলোখিনি ভগৱান কৃষ্ণৰ সম্পত্তি ভগৱান কৃষ্ণই কৃপা কৰি তেওঁলোকক দান কৰিছিলে ধৰ্মৰূপেৰে তেওঁ এই আত্মা বুদ্ধিৰূপেৰে তেওঁ এই হল বাহুবল আৰু বুদ্ধিবল অৰ্জুন ৰূপেৰে তেওঁ এই আত্মদৰ্শন ন্যায় নীতি সদাচাৰ ৰূপেৰে তেওঁ এই নকুল সহিষ্ণুতা আৰু ধৈৰ্য হিচাপে সহনশীলতাৰ তত্ত্ব ৰূপেৰে সৎসংগ ৰূপেৰে তেওঁ এই হল সহদেৱ এই পাঁচটা তত্ত্বক প্ৰতিষ্ঠা কৰি জগতৰ শ্ৰীহৰি কৃষ্ণ এফালে ভকত হয় সিফালে ভগৱান হয় ভগৱান আৰু ভগৱান অভিন্ন তত্ত্ব বৈকুণ্ঠৰ কল্পতৰু ভাগৱত শাস্ত্ৰই আমাক বুজালে জনালে আৰু শিকালে সেই কৃপালোক বাপ বান্ধৱ আই সমস্ত আজি আপোনাৰ সবৰ এই অনুষ্ঠান ভাগলৈ আমি আহি খন্তেক সময় পাঠ আৰু পৰ্যালোচনা আগবঢ়ালোঁ গীতা ভাগৱত শাস্ত্ৰৰ জ্ঞান আমাৰো নাই আমিও গভীৰ অধ্যয়ন কৰা নাই আমি গৱেষক নহয় সাধাৰণতে অকণমান মাত্ৰ আমি বিশ্লেষণ আগবঢ়াইছোঁ ইয়াত অনেকখিনি ভুল চিত্ৰ থাকি যাব পাৰে সমস্ত ভুল ভ্ৰান্তিৰ কাৰণে আপোনাৰ সবৰ ওচৰত আমি অপৰাধ বিনাশন যোজনাম নাহন বুলি আমি জনাই আমাৰ আজি পাঠ আৰু পৰ্যালোচনাৰ ইমানতেই সামৰণি সেৱা ধৰিছোঁ জয় জগৎগুৰু শ্ৰীমন্ত শংকৰ।